আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব পরিমাণের মাদক দ্রব্য পুড়িয়েছে পুলিশ বিভিন্ন সময়ে জেলার বিভিন্ন প্রান্ত থেকে ভাজিয়াপ্ত করা মাদক দ্রব্য জ্বালিয়ে নষ্ট করেছে পুলিশ যার মধ্যে ছিল হেরোইন ইয়াবা ট্যাবলেট নিষিদ্ধ কপ সিরাপ গাঞ্জা ইত্যাদি আদালতৰ নিৰ্দেশে পুলিচ চুপাৰ মাহত শীৰ্ষ পুলিচ আধিকাৰীক মাদক দ্ৰব্য গলো পুলিচ আজি আমি বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী যিবিলাক বিভিন্ন সময়ত আমি জব্দ কৰিছিলো বিভিন্ন থানাত ৰুজু হৈ থকা মুকলদমাৰ ভিত্তিত বিচাৰাধীন আছিলে তাৰ পাছত অনাৰেবল বা সন্মানীয় আদালতৰ নিৰ্দেশ আদালতৰ আদেশ মৰ্মে আমি সেই যিখিনি নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিছিলোঁ আৰু বিচাৰ প্ৰক্ৰিয়া শেষ হোৱাৰ পাছত সেইখিনি আমি তেওঁলোকৰ অনাৰেবল ক'ৰ্টৰ আদেশ মৰ্মে আমি সেইখিনি আজি ডিছপজব কৰিছোঁ আৰু ইয়াৰ আমাৰ যি চি আই ডি ডিপাৰ্টমেণ্ট আছে চি আই ডি ডিপাৰ্টমেণ্টৰ আমাৰ ডাইৰেকশ্যনৰ মতে আমি এই গোটেই সামগ্ৰীখিনি যিখিনি আমাৰ বিভিন্ন থানাত পৰি আছিলে সেই সকলোখিনি আমি আজি ডিছপ'জ অফ কৰিছোঁ আমাৰ লগত এন চি বি মেম্বাৰ আছে আমাৰ লগত এক্সাইজ ডিপাৰ্টমেণ্টৰ মানুহ আছে আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ মানুহ আছে সকলোৱে ইয়াৰ মেম্বাৰ আৰু আজি আমি এইখিনি সামগ্ৰী আমি ইয়াত জব্দ কৰিছোঁ আৰু যিখিনি যিখিনি সামগ্ৰী আমি ডিছপ'জ কৰিছোঁ আৰু এইখিনি যিখিনি এই যিটো দহন কাৰ্যসূচী আছে এই দহন কাৰ্যসূচীত যিখিনি নিচাযুক্ত সামগ্ৰী আমি আজি দহন কৰিছোঁ সেইখিনি সামগ্রীর প্রায় ব্রজার মূল্য আপনাদের দেখিছে যে এইখানে বজার মূল্য প্রায় এক হাজার কোটি টকা হব কিন্তু আমার যি এজ অফিচিয়েল আমার যিনি কেলকুলেশন আছে মতে ইয়ার মূল্য প্রায় তিনশো কোটির ওচরা হব সেইখি আমি কেলকুলেশন করছো আৰু ইয়ার সুরাং বাজারত ইয়ার মূল্য কিন্তু ইয়াতক বহুত ওপৰত যাব আৰু সেই কারণে ইয়াক আমি আমার যে সুরাং মূল্য মূল্য আমি যিটো স্থিৰাং কৰিছোঁ সেইমতে এইটো হ'ব পাৰে প্ৰায় এক হাজাৰ কোটি টকাৰো অধিক হ'ব পাৰে